হ্যালো এভরিওয়ান, মোর নতুন একটা ভিডিওলে আপনাদের সকলকে পুনর্বার স্বাগতম জানাইছো। ফ্রেন্ডস, আশা করো আপনার সবাই ভালে আছে। আর এতিয়া মই গা পা ধুই আজরি রাতেপুর কামখিনিও করে ললো, আর এতিয়া মই ব্রেকফাস্ট করিম। এই খাই আছে আৰু এইফালে মোৰ খোৱা হৈয়েই গ'ল। আৰু খাই ল'লো আমি দুজনীয়ে, আৰু এইফালে ৰেডি হৈ আছে আমাৰ খোৱা লোৱাৰ কাৰণে। ৰন্ধা বঢ়া ষ্টাৰ্ট কৰিব লাগে, সেইকাৰণে কটামিটা ষ্টাৰ্ট হৈ গৈছে অলৰেডি। এইফালে মাছ, এইফালে ফুলকবি আলু, এইফালে পিঁয়াজ কাটি আছে তাই। তেন্তে বনাই লওঁ, বনোৱাৰ মাজে মাজে আপোনালোককো দেখাই থাকিম অলপ অলপ। ফুলকবি আৰু আলুখিনি এনে গৰম পানীত অলপমান উতলিব দিছোঁ, তাৰপিছতে বনাই ল'ম। ভাত বনোৱাৰ মাজতে তলত আহিব লগা হ'ল, সেইটো ঘৰত নাই, অফিচ গৈছে, চ' এটা পাৰ্চেল আহিছিলে তাৰ, তো সেইটোৱে আমি ৰ'ব গৈ আছিলোঁ আৰু লৈ আহিলোঁ এতিয়া। সেইটো পাৰ্চেল আহি পালে, সেইটো কি আছে নাজানো, পিছত খুলি চাম আপোনালোককো দেখুৱাম। আৰু আমি ধৰোঁ আমি আমাৰ পাকঘৰত। এইফালে ফুলকবি আলুখিনি হৈয়ে গ'ল আৰু, ভাতো বহাই দিছোঁ এইপিনে, আৰু লগতে মাছখিনিও ভাজি ল'লোঁ। মোৰ তেনেকৈ একো ৰেচিপি টেচিপি নাই, মই যি মনত আহে তাকেই বনাওঁ। আৰু যদি আপোনালোককো ভাল লাগে ট্ৰাই কৰি চাব কেনেকুৱা লাগে খাই এনেকৈ বনাওঁ।
আৰু মছলাখিনি ভাজি লৈ এতিয়া ইয়াতে অলপ বিলাহী পেষ্ট দি দিছোঁ। আৰু এতিয়া দি দিছোঁ অলপমান কাজুৰ পেষ্ট। আগতে কৰি লৈছিলোঁ এইবোৰ, দেখুৱা নহ'ল এইবোৰ। আৰু এতিয়া মই দি দিছোঁ মাছখিনি। বনোৱা হৈ গ'ল ভাত, আপোনালোকক দেখাই আছো কি কি বনালোঁ। আগতেতো গমেই পাইছে, তথাপি এবাৰ দেখাই দিছোঁ। এইফালে দালি, অলপমান মিক্স টাইপৰ চব্জি নিচিনা বনাইছোঁ। তেতিয়া ভাত সাজিলোঁ, এইফালে দুটা ভাত সাজি লৈ দুটাক দিওঁ খাবলৈ আগতে, তাৰপিছত আমি খাম একেলগে চাগে মা মোৰ ভণ্টি। আৰু ভাত চাত খাই আজৰি হ'লোঁ আৰু এতিয়া অলপমান ৰেষ্ট কৰোঁ, তাৰপিছত আকৌ লগ পাই আছোঁ। তেতিয়া ৰেষ্ট কৰি থাকোঁতে মই শুয়ে গ'লোঁ, গমেই নাপালোঁ। এতিয়া উঠিছোঁ আৰু এতিয়া ভাবিছোঁ কেক বনাওঁ আজি। এনেই মন গ'ল কিবা বনাবলৈ, তো ভাবিলোঁ কেকে বনাওঁ। বহুদিন পিছত বনাই আছোঁ আজি, ইমান ভালকৈতো নাজানো মই, তথাপি এনেই মাজে মাজে বনাই থাকোঁ, ভাল লাগে। তো আপোনালোকেও চাই থাকক ভিডিঅ'টো, স্কিপ নকৰাকৈ চাই থাকিব গোটেইখিনি। ইয়াতে দিছোঁ ময়দা, এইটো দুপৰে একাপ, তাৰপিছত দিছোঁ বেকিং পাউডাৰ, বেকিং চ'ডা আৰু বাকীখিনি বস্তু দি লওঁ। চেনি গুড়ি কৰি ল'লোঁ, কৰি ইয়াতে দি দিলোঁ। চেনিখিনিও এইটোৰ জোখৰে দি দিছোঁ, অলপমান দি দিছোঁ ভেনিলা এচেন্স। ইয়াতে মই কণী নিদিওঁ কাৰণ মায়ে কণী নাখায়, সেইকাৰণে। আৰু অলপমান ঘি দি লৈছোঁ, এইফালে এইখিনি ৰেডি হৈ গ'ল, লগতে এইটো ৰেডি কৰিলোঁ। আৰু অলপ সময় হ'লে হৈয়ে যাব আৰু।
বনোৱা হৈ গ'ল আৰু এইফালে বনাই আছে লুচি আৰু এতিয়া আমি চাহৰ লগত খাম লুচি কাৰণ সন্ধিয়া হৈছে এতিয়া চাহৰ টাইম হৈছে এইফালে চাহ বহাই দিছোঁ মই আটাখিনি মাৰি দিলোঁ এতিয়া নবৌৱে লুচি বেলি আছে অলপ পিছত ভাজিব তাৰপিছত আমি খাম চবে মিলি খাম আৰু আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি ভাল লাগে প্লিজ লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব বাই বাই